চলিত বৰ্ষৰ শান্তিৰ নোবেল বঁটা ঘোষণা কৰা হৈছে। এই মুহূৰ্তে গুৰুত্বপূৰ্ণ খবৰ, বেলাৰুছৰ মানৱ অধিকাৰ কৰ্মী এলেছ বিলিয়াৎস্কিলৈ শান্তিৰ নোবেল, ৰাছিয়াৰ মানৱ অধিকাৰ সংগঠন মেমৰিয়েলৈও শান্তিৰ নোবেল, ইউক্ৰেইনৰ চেণ্টাৰ ফৰ চিভিল লিবাৰ্টিজলৈও শান্তিৰ নোবেল। পুনৰবাৰ জনাব বিচাৰিছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, বিগ ব্ৰেকিং নিউজ, আৰু সেয়া হৈছে চলিত বৰ্ষৰ শান্তিৰ নোবেল বঁটা ইতিমধ্যে ঘোষণা কৰা হৈছে। ইতিমধ্যে আমি আপোনালোকক জনাইছো শান্তিৰ নোবেল বঁটা ঘোষণা কৰা হৈছে আৰু বেলাৰুছৰ মানৱ অধিকাৰ কৰ্মী এলেছ বিলিয়াৎস্কিলৈ শান্তিৰ নোবেল, ৰাছিয়াৰ মানৱ অধিকাৰ সংগঠন মেমৰিয়েললৈ শান্তিৰ নোবেল, আৰু লগতে ইউক্ৰেইনৰ চেণ্টাৰ ফৰ চিভিল লিবাৰ্টিজলৈও শান্তিৰ নোবেল বঁটা আগবঢ়োৱা হৈছে। চলিত বৰ্ষৰ শান্তিৰ নোবেল বঁটা ঘোষণা কৰা হৈছে। এই মুহূৰ্তে গুৰুত্বপূৰ্ণ খবৰ, বেলাৰুছৰ মানৱ অধিকাৰ কৰ্মী এলেছ বিলিয়াৎস্কিলৈ শান্তিৰ নোবেল, ৰাছিয়াৰ মানৱ অধিকাৰ সংগঠন মেমৰিয়েলৈও শান্তিৰ নোবেল, ইউক্ৰেইনৰ চেণ্টাৰ ফৰ চিভিল লিবাৰ্টিজলৈও শান্তিৰ নোবেল। পুনৰবাৰ জনাব বিচাৰিছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, বিগ ব্ৰেকিং নিউজ, আৰু সেয়া হৈছে চলিত বৰ্ষৰ শান্তিৰ নোবেল বঁটা ইতিমধ্যে ঘোষণা কৰা হৈছে। ইতিমধ্যে আমি আপোনালোকক জনাইছো শান্তিৰ নোবেল বঁটা ঘোষণা কৰা হৈছে আৰু বেলাৰুছৰ মানৱ অধিকাৰ কৰ্মী এলেছ বিলিয়াৎস্কিলৈ শান্তিৰ নোবেল, ৰাছিয়াৰ মানৱ অধিকাৰ সংগঠন মেমৰিয়েললৈ শান্তিৰ নোবেল, আৰু লগতে ইউক্ৰেইনৰ চেণ্টাৰ ফৰ চিভিল লিবাৰ্টিজলৈও শান্তিৰ নোবেল বঁটা আগবঢ়োৱা হৈছে। চলিত বৰ্ষৰ শান্তিৰ নোবেল বঁটা ঘোষণা কৰা হৈছে। এই মুহূৰ্তে গুৰুত্বপূৰ্ণ খবৰ, বেলাৰুছৰ মানৱ অধিকাৰ কৰ্মী এলেছ বিলিয়াৎস্কিলৈ শান্তিৰ নোবেল, ৰাছিয়াৰ মানৱ অধিকাৰ সংগঠন মেমৰিয়েলৈও শান্তিৰ নোবেল, ইউক্ৰেইনৰ চেণ্টাৰ ফৰ চিভিল লিবাৰ্টিজলৈও শান্তিৰ নোবেল। পুনৰবাৰ জনাব বিচাৰিছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, বিগ ব্ৰেকিং নিউজ, আৰু সেয়া হৈছে চলিত বৰ্ষৰ শান্তিৰ নোবেল বঁটা ইতিমধ্যে ঘোষণা কৰা হৈছে। ইতিমধ্যে আমি আপোনালোকক জনাইছো শান্তিৰ নোবেল বঁটা ঘোষণা কৰা হৈছে আৰু বেলাৰুছৰ মানৱ অধিকাৰ কৰ্মী এলেছ বিলিয়াৎস্কিলৈ শান্তিৰ নোবেল, ৰাছিয়াৰ মানৱ অধিকাৰ সংগঠন মেমৰিয়েললৈ শান্তিৰ নোবেল, আৰু লগতে ইউক্ৰেইনৰ চেণ্টাৰ ফৰ চিভিল লিবাৰ্টিজলৈও শান্তিৰ নোবেল বঁটা আগবঢ়োৱা হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।